গোলমাটিয়া আৰক্ষী চকীত এতিয়া এই ধৰণৰ এক উত্তপ্ত পৰিস্থিতি বিৰাজ কৰিছে। আৰক্ষীৰ জিম্মাত এজন আসামী ৰহস্যজনক মিত্ৰ আৰু তাৰ পিছতে এই ধৰণৰ উত্তপ্ত পৰিস্থিতি বিৰাজ কৰিছে। হাজাৰ হাজাৰ লোক ওলাই আহিছে, এতিয়া আৰক্ষী থানা গেৰাও কৰিছে এই সকল প্ৰতিবাদকাৰী, আৰু সেই প্ৰতিবাদকাৰীসকলক ৰুধিবলৈ এতিয়া আৰক্ষীয়ে শূন্যলৈ গুলী চালনা কৰিছে। আমি দেখুৱাবলৈ চেষ্টা কৰিছো এই ধৰণৰ পৰিস্থিতি বিৰাজ কৰিছে এতিয়া লখিমপুৰৰ খেলমাটি আৰক্ষী থানাত এক উত্তপ্ত পৰিস্থিতি বিৰাজ কৰিছে। প্ৰতিবাদকাৰী ওলাই আহিছে, হাজাৰ হাজাৰ ৰাইজ এতিয়া ওলাই আহিছে, আৰু ৰাইজ ওলাই আহি থানা ঘেৰাও কৰা দেখিবলৈ পোৱা গৈছে। যিহেতু আৰক্ষীৰ জিম্মাত এজন আসামীৰ ৰহস্যজনক মৃত্যু, আৰু সেই মৃত্যুৰ পিছতে এতিয়া ৰাইজ ওলাই আহিছে, ৰাইজ ওলাই আহি এইদৰে এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে, আৰু সেই প্ৰতিবাদকাৰীসকলক ৰুধিবলৈ আৰক্ষীয়ে শূন্যলৈ গুলী চালনা কৰিছে। আমি ফুল স্ক্ৰীণৰ জৰিয়তে দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছো। এক অতি ভয়ংকৰ ঘটনা বুলি ক'ব লাগিব, উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে। আমি দৃশ্যাংশ দেখুৱাই যাবলৈ চেষ্টা কৰিছো। খেলমাটি আৰক্ষী থানাত এজন আসামী ৰহস্যজনক মৃত্যুক কেন্দ্ৰ কৰি এতিয়া এই ধৰণৰ উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছে। এটা উল্লেখ কৰিব লাগিব যে চুৰি কাৰ্যৰ লগত জড়িত হোৱাৰ বাবে আৰক্ষীয়ে উঠাই লৈ গৈছিল পূব চানমাৰীৰ পৰা পাঁচজনকৈ লোকক, আৰু তাৰ পিছতে আৰক্ষীৰ জিম্মাত অৰ্থাৎ আৰক্ষী থানাৰ ভিতৰত বহি থকা সময়তে মৃত্যু হয় আৰ্চফ আলী নামৰ এজন আসামীৰ। আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছো এই ধৰণৰ পৰিস্থিতিয়ে বিৰাজ কৰিছে লখিমপুৰৰ খেলমাটি আৰক্ষী চকীত। এক অতি শিহৰণকাৰী দৃশ্য বুলি ক'ব লাগিব, এতিয়া আৰক্ষীয়ে শূন্যলৈ গুলী চালনা কৰিছে যিহেতু প্ৰতিবাদকাৰী আহি উপস্থিত হৈছে, থানা ঘেৰাও কৰিছে। লখিমপুৰত থানাৰ ভিতৰতে আসামীৰ মৃত্যু, থানাৰ ভিতৰত কেনেকৈ মৃত্যু হ'ল আসামীৰ এতিয়া তাক লৈ কিন্তু প্ৰশ্ন উত্থাপন হৈছে। ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰ্চফ আলীৰ ঘৰ লখিমপুৰৰ চানমাৰীত বুলি জানিব পৰা গৈছে। এটা মোবাইলক কেন্দ্ৰ কৰি আৰ্চফ আলীক থানালৈ মতাই আনিছিল খেলমাটি আৰক্ষীয়ে, আৰু তাৰ পিছতেই এতিয়া এই ধৰণৰ পৰিস্থিতিয়ে বিৰাজ কৰিছে। থানাৰ ভিতৰতে মৃত্যু এজন ব্যক্তিৰ, নিহত লোকজনৰ নাম আৰ্চফ আলী বুলি জানিব পৰা গৈছে। এটা মোবাইলক কেন্দ্ৰ কৰি আৰ্চফ আলীক থানালৈ মতাই আনিছিল খেলমাটি আৰক্ষীয়ে, আৰু আৰক্ষীৰ সূত্ৰই প্ৰকাশ কৰা অনুসৰি আৰ্চফ আলী মোবাইল চুৰি গেঙৰ লিডাৰ, আৰু থানাৰ ভিতৰতে হঠাৎ অসুস্থ হৈ মদ্যপান বাগৰি পৰি আৰ্চফ আলীৰ মৃত্যু হোৱাৰ বুলি আৰক্ষীৰ সূত্ৰই প্ৰকাশ কৰিছে। আৰু এই যে সমগ্ৰ ঘটনা, এই সমগ্ৰ ঘটনা কেন্দ্ৰ কৰি কিন্তু খেলমাটি থানা চৌহদত এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। বহু লোক আহিছে, শ লোক আহিছে, আৰু বহু লোক আহি থানাৰ চৌহদত এক হুলস্থুলীয়া পৰিৱেশৰ সৃষ্টি কৰা দেখিবলৈ পোৱা গৈছে। থানা ঘেৰাও কৰি ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছে, আৰু এই যে সমগ্ৰ ঘটনা, এই সমগ্ৰ ঘটনাৰ পিছতেই এছ আই দীপাংকৰ চাংমাইক ৰিজাৰ্ভ ক্লজ কৰা হৈছে আসামীৰ মৃত্যু ঘটনাই। হেড কনিষ্টেবল নীলম্বন আৰক্ষীৰ অধীক্ষকৰ, আমি আপোনালোকক জনাবলৈ চেষ্টা কৰিছোঁ, খেলমাটি আৰক্ষী থানাত এজন আসামীৰ ৰহস্যজনক মৃত্যু কেন্দ্ৰ কৰি কিন্তু এতিয়া এই ধৰণৰ পৰিস্থিতিয়ে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হৈছে লখিমপুৰৰ খেলমাটি আৰক্ষী থানাত, আৰু এতিয়া এইদৰে এতিয়া সকলো লোক ওলাই আহিছে, আৰু সকলো লোক ওলাই আহি এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে। দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ ফুল এম্বিয়েন্সৰ জৰিয়তে এই যি ভয়ংকৰ পৰিস্থিতি আভাস দিবলৈ বিচাৰিছোঁ। কেনেকুৱা ধৰণৰ পৰিস্থিতিয়ে বিৰাজ কৰিছে লখিমপুৰ খেলমাটি আৰক্ষী থানাৰ চৌহদত এতিয়া এই ধৰণৰ উত্তপ্ত পৰিস্থিতি হৈছে। সকলো লোক ওলাই আহিছে, আৰু সকলো লোক ওলাই আহি এতিয়া প্ৰতিবাদ সাব্যস্ত কৰিছে। তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে যে কেনেকৈ আৰক্ষীৰ জিম্মাত মৃত্যু হ'বলৈ পালে আৰ্চফ আলী নামৰ ব্যক্তিজনৰ। আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ এতিয়া এই ধৰণৰ পৰিস্থিতিয়ে বিৰাজ কৰিছে খেলমাটিত। এক উত্তপ্ত পৰিস্থিতিৰ সৃষ্টি হোৱা দেখিবলৈ পোৱা গৈছে। প্ৰতিবাদকাৰীক ৰুধিবলৈ এতিয়া শূন্যলৈ গুলী চালনা কৰিছে আৰক্ষীয়ে। আমি দৃশ্যাংশ দেখুৱাৰ চেষ্টা কৰিছোঁ খেলমাটি আৰক্ষী থানাত এজন আসামীৰ ৰহস্যজনক মৃত্যু, আৰু সেই মৃত্যুক কেন্দ্ৰ কৰি এতিয়া এই ধৰণৰ পৰিস্থিতিয়ে বিৰাজ কৰা দেখিবলৈ পোৱা গৈছে। উত্তপ্ত পৰিস্থিতি বুলি ক'ব লাগিব খেলমাটিত, এতিয়া এক উত্তপ্ত পৰিস্থিতিয়ে বিৰাজ কৰিছে। আমি দৃশ্যাংশ দেখুৱাই যোৱাৰ চেষ্টা কৰিছোঁ যিহেতু চুৰি কাৰ্যৰ লগত জড়িত হোৱাৰ বাবে আৰক্ষীয়ে লৈ গৈছিল পূব চানমাৰীৰ পৰা পাঁচজনকৈ লোকক, আৰু থানাৰ ভিতৰত দহ মিনিট
বহি থকার পিছতে নিজে পরি মৃত্যু হয় আরসফ আলী নামের লোকজনের। আমি দৃশ্যাংশ দেখাবার চেষ্টা করছো। আরক্ষীর সূত্র জানা অনুসরি এই লোকসল আসলে মাতি অনা হয়েছিল। মোবাইল চুরি গ্যাংর মেইন লিডার আছিল আরসফ আলী বলে এটা আরক্ষীর সূত্রে প্রকাশ করা তথ্য অনুসরি আমি জানাই দিবল চেষ্টা করছো। আর তার পিছনে 10 মিনিট আরক্ষীর থানার ভিতর বহিছিল সেই পাঁচজন লোক, তার পিছতেই ঢলি পড়েছিল আরসফ আলী নামের লোকজন ঢলি পড়েছিল আর ঢলি পড়ে এটা মৃত্যুক সাবতি লবলিয়া হল। তার পিছতেই এটা আরক্ষী থানার চৌহদত এই ধরনের উত্তপ্ত পরিস্থিতি বিরাজ করা দেখবলে পাওয়া গেছে। এক অতি উত্তপ্ত পরিস্থিতি বলে কব লাগবে, কেন এটা লক্ষিমপুর থানার ভিতরতে আসামির মৃত্যু আর তার পিছতেই কিন্তু থানার ভিতর কেনেক মৃত্যু হল আসামির। রাইজে তাক প্রতিবাদ সাব্যস্ত করেছে। আরসফ আলীর ঘর লক্ষিমপুর শালমারীত বলে জানা গেছে। একটা মোবাইলক কেন্দ্র করে আরসফ আলীক থানালে মতাই আনিছিল খেলমাতি আরক্ষী। আমি সবিশেষ জানাই যাওয়ার চেষ্টা করছো। লক্ষিমপুরের খেলমাতি থানাত সংঘটিত হয়েছে এক ধরনের অঘটন। থানার ভিতরতে মৃত্যু একজন আসামের, নিহত লোকজনের নাম আরসফ আলী বলে জানিপরা গেছে। আর তার পিছত থানা এটা ঘেরাও করেছে, রাইজে প্রতিবাদ সাব্যস্ত করেছে। আর রাইজে প্রতিবাদ সাব্যস্ত করে উত্তাল প্রতিবাদ সাব্যস্ত করেছে। আর এই ঘটনার পিছতে এএসআর দীপাঙ্কর সাংমাইক রিজার্ভ ক্লোজ করা হয়েছে। আসামের মৃত্যুর ঘটনাত এক কনিষ্ঠবলক নিলম্বন করেছে আরক্ষী অধীক্ষকে। ব্লেম খাই কইছ না?